জানো খবৰ জানো নকো এই ঘৰজাই অহা কথাটো আমাৰ পাপৰি খঙে উঠিছে কয় বোলে কৈ আছে ক'বলৈ কৈ আছে বাপেকে নকয় ইনিয়াকৰ বৰ যদি কৈ থাকিব পাৰে এইবোৰ সেই গুৰুত্বপূৰ্ণ কথাবোৰ নকয় হ'লে দিনতে কম বুলি ক'লে কথা খায় এতিয়া সন্ধিয়া হ'ল হিলে আমি চাকি জ্বলালোগৈ এতিয়ালৈকে কোৱা নাহে ৰ' থাকা থাকা বুলি যেনে খালেহি যাবলৈকে লাগে তাকে ৰভু থাকো বোলে মা অকলে আছে ঘৰত এতিয়া বোলো সেই কি বুলি কয় কয়নে নকয়নে বোলো আমাৰ দেউতাকে আগফালে যোৱা আগক লৈ পেলাই ওলাই গৈছে কি কয় বা কি কয় কি নকয় ক'ব নাইছো দেই যোৱাই আমাৰ গাঁওখনত থাকি কেনেকুৱা পাইছা ভালেই লাগিছে দিয়ক দেউতা হেৰি নহয় খালি মোৰ চিন্তা লাগি আছে ঘৰত মাক এৰি থৈ আহিছোঁ যে বৰ চিন্তা লাগি আছে আজি যাবগৈ পৰা হ'লে ভাল আছিলে আৰু মই তোমাক কথা এষাৰ ক'বলৈহে বাহিৰলৈ উলিয়াই আনিলোঁ কওঁনে নকওঁনে ভাবিয়ে পোৱা নাই নহয় এতিয়া কি কথা কওক আকৌ দেউতা মই বেয়া নাপাওঁ নহয় গম পাইছে নাই কওক হেৰি কেনেকৈনো কওঁ কেনেকৈনো নকওঁ ভাবিয়ে পোৱা নাই নহয় এতিয়া আমিও বুঢ়া হৈ আহিছোঁ মই মানুহজনীয়ে মানে হেৰি কথা এষাৰ ক'বলৈ আছিলে অ' দেউতা মই হ'লে একোৱে বুজি পোৱা নাই ভালকৈ বুজাই কওকচোন এই মানে আমি ভাবিছিলোঁ তুমি আমাৰ ঘৰ যোৱাই হ'বা নেকি মানুহজনীয়ে পাপৰিৰ বেছি মন আছিলে তোমাক এইটো ঘৰ যায় গৈ পেলাই মই তাকে কৈছো বোলো মাক আছে তাৰ বোলো সি বোলো নিজৰ ঘৰখন এৰিব জানো সেনেকে বুলি কৈছো মই মাক এৰি ক'তো নাথাকো যদিহে মই থাকিব লাগে তেতিয়াহ'লে ইয়াত মোৰ মাকো ৰাখিম ৰহিমালা শইকীয়াত মা তই ইয়াত ওলালিহি যে বিয়নী আপুনি কিয়ত আহিলে হয় হলেও তই এনেকেনো গুচি আহিব লাগেনে কাইলৈ ৰাতিপুৱাই নো আমি গলোগেহেঁতেনি হ'ব হ'ব আহক বিয়নী আহক সোমাই আহক এফালে আহক মোক পিছে পিছে আহক বিয়নী চাওঁ মাও আহি পালেহি ইয়াতে এতিয়া সেই ঘৰ যোৱা কথাটো কেনেবাকৈ মায়ে গম পাবলৈ হ'লে হুলস্থুল লগাই দিব গোটেইখন মইতো এনেও ঘৰ যোৱাই নহওঁ মই হেৰি কি বুলি কয় শহুৰৰ ঘৰৰ পৰা পইচা নি নি পেলাই আমাৰ ঘৰটো তৰা কথা আছিলে পকাকৈ মায়েও শিকাই আছিলে মোক শহুৰৰ ঘৰৰ পৰা পইচা আনি আনি সেই পকা ঘৰটো তৰিবি বুলি এতিয়া সেই কথা কৰি দেখোন ক'ৰবাত বেলেগতহে ওলালেগে দেখোন হাত খান্দা দেখোন কেঁচুহে ওলালেগে ইহঁতি চোন ইয়াতে ৰাখিবলৈ মন এতিয়া মায়ে গম পাবলৈ হ'লে কিন্তু আৰু চেচে হ'ব আৰু খানা ঠিক হলা পলাই গুচি গ'ল
ঘৰ নাইলো আনগলো আনগলি যে নগলে আভৰতে অ হয় দে পাপৰি কেনি গল হনে বাইনি দেখা নাই যা হাপা এটা হুই আছে আকৌ ঘৰ আহিলে আৰু কেনে কথা তাই একদম পুৰা খুচে ঘৰ আৰাম চাছে আৰু তিনি সন্ধিয়া খানো তাই হৈ থাকিব লাগে দে উঠাই নক দেজা তোমাৰ আপুনি কেতিয়া কেনেকে কত আহিলে হয় আয়ৈ চাল ঘৰলৈ আহি মেক্সি পিন্ধি আছে আহি আহি পেলাই আৰু তিনি সন্ধিয়ালৈকে হৈ আছে হেনে হে ঘৰলৈ যাবলৈ মন নাই নেকি তোৰ আপুনি আহিলে কেতিয়া মই এতিয়া বুজি পোৱা নাই আবেলিলৈকেতো নাই অহা এইবাৰ সন্ধিয়া পৰা পাইছোহি আহি পেলাই নিয়া ভৰি হাতকেইটা ধুই এইখিনিতে বহিছোঁ চাহ অকণ খাই পেলাই মই বোলে এহেঁতি নাহে চাগে বোলো ময়ে যাওঁগৈ আহে বুলি গুচি আহিলোঁ কিহত আহিলে আপুনি খোজকাঢ়ি আহিলে অকল ঠেংগিটা আছে নহয় মোৰ ভাগৰ ভগৱানে দিছে শক্তিকণ আয়ো ঈশ্বৰ পাইছে বুলিহে দেই বহুত চান হৈছে ৰাস্তাত জিৰণি লৈ লৈহে আহিছো মই গছৰ তালে তালে বহি বহি সেই খাতিয়ে দেৰি হ'ল পোৱা নহ'লে আৰু সোনকালে পালোহিহেঁতেন কালি ৰাতিপুৱাতে যাবগে লাগিব দেই মই ধৰক নিবলৈ আহিছো এই জিৰণি থাকক কাইলৈ দিনটো থাকি পৰহিলে যাবগে আহিছেহে আজি ফুৰিব মেলিব আমাৰ গাঁৱতে ভাল লাগিব অঁ অঁ কাইলৈ দিনটো থাকিম পৰহিলেহে যাম পৰহিলৈকে ওলাব আমাৰ পাপৰি এবাৰ বৰ টাইম পাতিছে ঘৰলৈ আহি যাবলৈ কেমন নাই আমি ভাবিছো আপোনালোকৰ ল'ৰাটো যে ৰঘু ৰঘুক আমি ঘৰ যাই কৰিব খুজিছো আপুনি যদি অনুমতি প্ৰদান কৰে ঐ চব কেলে হেনে আমাৰ মাটিয়ে নাই বাৰীয়ে নাই নে কি নাই বুলি ভাবিছে আপুনি গৈ ল'ৰাটো ঘৰ যাই কৰিব খুজিছে যে ববি আমি খং খং নকৰিবচোন ৰ ঠাণ্ডা মগতে কথাটো শুনি লওক কি খং নকৰিব বুলি কথা কৈছে আপুনি যিখন কথা কৈছে শুনি পেলাই মোৰ মুঠহে গম হৈছে নহ'লে এটা কাম কৰিব আপোনালোক তিনিটা গুচি আহিব নহ'লে আপুনি থাকিব পাপৰিও থাকিব ৰঘু ইয়াতে থাকিব হ'ব নাই ভিডিঅ'বিলাক যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব।